ভোট গ্রহণ কেন্দ্রই হৈ থাকিব নেকি রাজ্যৰ সরকারি বিদ্যালয় হব কেন্দ্রৰ নির্দেশনা আকৌ বন্ধ হব বহু বিদ্যালয় কারণ 140খন বিদ্যালয়ত শিক্ষার্থীর নামভর্তি শূন্য কিমান অন্যায় সহিব সরকারি বিদ্যালয় পুনৰ বন্ধ কৰিব 140খনকৈ শিক্ষানুষ্ঠান নমস্কাৰ আপোনালোকে চাই আছে বৰ্তমান প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান প্ৰাগ ফোকাস নির্বাচনৰ বতৰিয়া প্ৰতিটো ৰাজনৈতিক দলৰ নির্বাচনী প্ৰচাৰ সভাই ৰাজ্যত সৃষ্টি কৰিছে উখল মাখল পৰিবেশ প্ৰচাৰ সভাৰ জৰিয়তে ভোটাৰৰ কাষ চপাৰ প্ৰয়াস কৰিছে শাসক বিৰোধী প্ৰতিটো ৰাজনৈতিক দলৰ প্ৰাৰ্থীয়ে প্ৰচাৰ সভাৰ বাবে একাংশই ব্যৱহাৰ কৰিছে চৰকাৰী শিক্ষানুষ্ঠানৰ খেলপথাৰ ইফালে ৰাজ্যৰ বিভিন্ন প্ৰান্তত চৰকাৰী বিদ্যালয়সমূহ হৈ পৰিছে এতিয়া ভোটগ্ৰহণ কেন্দ্ৰ পিছে প্ৰশ্ন উত্থাপন হয় যে কেৱল ভোটগ্ৰহণ কেন্দ্ৰই হৈ থাকিব নেকি ৰাজ্যৰ একাংশ মাতৃভাষা মাধ্যমৰ চৰকাৰী বিদ্যালয় কিয়নো অসমত পুনৰ বন্ধ হ'ব বহু চৰকাৰী বিদ্যালয় ইফালে 2024-25 বৰ্ষৰ কাৰ্যবিৱৰণীত আকৌ উন্মোচিত হৈছে ৰাজ্যৰ শিক্ষা ব্যৱস্থাৰ পয়ালকা ছবি জানিব পৰা মতে শিক্ষাৰ্থীৰ অভাৱতে অচিৰেই ৰাজ্যত বন্ধ হ'ব অসমৰ কেইবাখনো চৰকাৰী শিক্ষানুষ্ঠান শিক্ষাৰ্থীৰ অভাৱত ইতিমধ্যে প্ৰায় 8000 চৰকাৰী শিক্ষানুষ্ঠান বন্ধ কৰি দিয়া হৈছে এতিয়া কেন্দ্ৰীয় চৰকাৰে ৰাজ্যৰ বিদ্যালয় শিক্ষা বিভাগক নিৰ্দিষ্ট সংখ্যক শিক্ষাৰ্থী নথকা বিদ্যালয় বন্ধ কৰি একত্ৰীকৰণ কৰিবলৈ পুনৰ নিৰ্দেশনা জাৰি কৰিছে ইফালে 2024-25 বৰ্ষত সমগ্ৰ শিক্ষাৰ বাৰ্ষিক কৰ্ম আঁচনি আৰু বাজেট অনুমোদনৰ বাবে অনুষ্ঠিত কৰা বৈঠকৰ কাৰ্যবিৱৰণীত কেতবোৰ অতি গুৰুত্বপূৰ্ণ তথ্য পোহৰলৈ আহিছে ফাদিল হৈছে শিক্ষা খণ্ডৰ ফপোলা স্বৰূপ কেন্দ্ৰীয় চৰকাৰৰ বিদ্যালয় শিক্ষা বিভাগৰ নিৰ্দেশ অনুসৰি শিক্ষাৰ্থী নথকা বিদ্যালয় একত্ৰীকৰণ কৰাটো নিশ্চিত কৰিবলৈ যোৱা 23 এপ্ৰিলত নিৰ্দেশনা জাৰি কৰিছে কাৰ্যবিৱৰণীত উল্লেখিত তথ্য অনুসৰি ৰাজ্যত মুঠ 45,490খন বিদ্যালয় আছে ইয়াৰে 140খন বিদ্যালয়ত এগৰাকীও শিক্ষাৰ্থীয়ে কৰা নাই নামভৰ্তি উল্লেখযোগ্য যে টেটৰ জৰিয়তে বিভিন্ন সময়ত হাজাৰ হাজাৰ শিক্ষকক ৰাজ্য চৰকাৰে নিযুক্তি প্ৰদানৰ মেলা পাতি আহিছে যদিও কাৰ্যত 3,074খন বিদ্যালয়ত এজনীয়া শিক্ষকৰে চলিছে পাঠদান শিক্ষক শিক্ষাৰ্থীৰ আনুপাতিক হাৰ 27.43% বিদ্যালয়ত নহয় সন্তোষজনক তদুপৰি কাৰ্যবিৱৰণীত আধাতে বিদ্যালয় এৰা শিক্ষাৰ্থীৰ হাৰ কমাতকৈ বৃদ্ধি হোৱাতহে উদ্বেগ প্ৰকাশ কৰা হৈছে 2020-21ৰ পৰা 2021-22 বৰ্ষত নিম্ন প্ৰাথমিকত 6.02% উচ্চ প্ৰাথমিকত 8.82% আধাতে এৰিছে বিদ্যালয় ইয়াৰ উপৰি ৰাজ্যত 6,032খন প্ৰাথমিক 2,034খন উচ্চ প্ৰাথমিক আৰু 218খন হাইস্কুল আৰু উচ্চতৰ মাধ্যমিক একত্ৰীকৰণৰ নামত বন্ধ হৈছে চৰকাৰে চৰকাৰী বিদ্যালয় বন্ধ কৰাৰ বিপৰীতে সেইবোৰক মানৱ সম্পদৰূপে গঢ়াৰ আধাৰ ৰূপত দিল্লীৰ নীতিক অনুকৰণ কৰিবলৈ দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে অনুৰোধ জনাইছিল হিমন্ত বিশ্ব শৰ্মাক হিমন্ত বিশ্ব শৰ্মাই পৰৱৰ্তী সময়ত প্ৰত্যুত্তৰ দি কৈছিল যে দিল্লীত কিমানখন স্কুল আছে আৰু অসমত স্কুলৰ সংখ্যা কিমান তাৰ এক হিচাপ দিল্লীৰ স্কুল ভাল নে অসমৰ স্কুল ভাল সেয়া এক অন্য প্ৰসংগ কিন্তু অসমীয়া মাধ্যমৰ চৰকাৰী বিদ্যালয় বন্ধ কৰাৰ অঘোষিত প্ৰতিযোগিতা কিয় চলিছে অসমত এই প্ৰশ্ন এতিয়া সৰ্বত্ৰ তীব্ৰভাৱে উত্থাপিত হৈছে শেহতীয়াকৈ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলতো দেখা গৈছে ইংৰাজী মাধ্যমৰ শিক্ষানুষ্ঠানৰ জয় জয়কাৰ এনে পৰিপ্ৰেক্ষিতত সচেতন মহলৰ প্ৰশ্ন যে অতি কৌশলেৰে দুৰ্বল কৰি অনা হৈছে নেকি মাতৃভাষা মাধ্যমৰ চৰকাৰী শিক্ষানুষ্ঠানক মাতৃভাষা মাধ্যমৰ বিদ্যালয়ক দুৰ্বল কৰি তুলিব খোজা নীৰৱ প্ৰচেষ্টাৰ আঁৰত আছে নেকি দূৰ অভিসন্ধি নিউজ ডেস্ক ৰিপৰ্ট প্ৰাগ নিউজ ডিজিটেল